তো হে গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পুনৰবাৰ পুনৰবাৰ স্বাগত জনাইছো আমাৰ এটা পুৰা ধামাকা ভিডিঅ' মাজলৈ আমি বনাবলৈ গৈছো এখন শর্ট ফিল্ম মানে শর্ট ফিল্মখন আমাৰ হ'ব কমেডি হ'ব আৰু ষ্টুডেণ্ট লাইফৰ ওপৰত হ'ব গতিকে তাৰ কাৰণে আমি কেনে ধৰণে মানে এখন শর্ট ফিল্ম বনাব পাৰি মানে যিহেতু আমি আগতে শর্ট ফিল্ম বনাই পোৱা নাই গতিকে এখনে আমি প্ৰথম বনাবলৈ লৈছো আমি জুংগিৰা লৰাই মানে আমি ইনষ্টাগ্ৰামৰ ৰীল বনাই থাকো আমি হেকিটা লৰাই লগ লাগি এখন শর্ট ফিল্ম বনাবলৈ লৈছো শর্ট ফিল্মখন বনাবলৈ আমি কি কেনেকৈ কামবোৰ কৰো বা ক'ত যাম কি কথা কি খাইছো কি হৈছো সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এই ভিডিঅটোৰ জৰিয়তে গতিকে ভিডিঅটো একদম হেকলৈকে চাই যাব তো আজি আছো হৈ আমি মানসকত মানস হৈছে এজন গতিকে মানুষ হৈছে আমাৰ ইনষ্টাগ্ৰামৰ ৰীল বনোৱা মানে আমাৰ গুণ্ডা পাত কৈ দেখালোক একদম দেখি দিছোঁ একদম গুণ্ডা দেখিছেনে পুৰা গুণ্ডা মানে আৰু লগত আছে এইফালে মহাৰদা আপোনালোকে বহুতে চিনি পায় একদম মহাৰদা ইউটিউব চেনেল আছে কিন্তু মহাৰদা ইউটিউবত ভিডিঅ' নাই দিয়া হয়নে আমি ব্যস্ত হৈ আছোঁ ইনষ্টাগ্ৰামত ব্যস্ত হৈ আছোঁ এতিয়া লগত আৰু এজন আছে এইফালে আমাৰ অভিষেক মিলি এইফালে ৰজা মানে আমি ইয়াক ৰজা বুলি মাতো মৰমতে এইকেইটা লৈ থাকোঁ আৰু আমাৰ গ্ৰুপত আছে মানে মানুহ গতিকে আমি আজি এইকেইটা আহিছোঁ গছপিয়াল গছপিয়াত আমি এতিয়া লিখিম মানে শ্বৰ্ট ফিল্মখন আমাৰ লিখা হৈ গৈছে মহাৰদাও মই আমি গোটেইকেইটা মিলি পিনে মানে লিখি আছিলোঁ গতিকে কিছুমান শব্দ বা কিছুমান মানে লাইন্স আমি মানে লিখিব পৰা নাছিলোঁ গতিকে মানুহৰ ঘৰলৈ আহিছিলোঁ মানুহৰ ঘৰত মানে দাদা আছে দাদাই অকণমান চাই মেলি দিব সেইটো কাৰণে মানুহৰ ঘৰলৈ আহিছিলোঁ আমাৰ শ্বৰ্ট ফিল্মখন বনাবলৈ কাৰণে আমাক এখন স্কুল বা আমাক কলেজ লাগিব গতিকে সেই কলেজ বা স্কুলখনৰ মানে পাৰ্মিশ্যন ল'বৰ কাৰণে আমি যাম তো এতিয়া ব'লক ওফলে যাওঁ পথাপত বেগৰ পৰা স্ক্ৰিপ্টখন উলিয়াই লাগি যাওঁ লিখাত দুজন পুৰা লিখি আছে স্ক্ৰিপ্ট আৰু এইফালে কি ভাগৰ লাগিলে নি লিখি আপোনাৰ আপোনাৰো ভাগৰ লাগিলে নি ইমান শকত শকত মানুহকেইটা ভাগৰ লাগিলে নহ'ব নহয় ইহঁতি অকণমান দেৰি লিখে তাৰপৰা এনেকে সঁচাকে কাহিনীটো সঁচাকে ধুনীয়া আছে আমি লিখোঁতে গম পাইছো চাওঁতে গম পাইছো সঁচাকে ফিল্ডটো আপোনালোকে বুজিব মানে আপোনাক যৌৱনে আমনি নকয় নি আপোনাৰ গাৰ্লফ্ৰেণ্ড কম খিনাইছে নে হেঁতি দুটা হেঁতি দুটা আটাইতকৈ খিনাইছে আমি কমতি সকলো ইমান খিনাইছে যিমান খিনাইছে গাইছ অকল স্ক্ৰিপ্ট লিখাৰ কাৰণে খিনাইছে তো এতিয়া পুৰা সাতটামান বাজি গৈছে আৰু এইফালে ফাইনেলি আমাৰ তো এইফালে আমাৰ পুৰা লিখি স্ক্ৰিপ্টখন কমপ্লিট হৈ গৈছে নে ঢাকি দিয়ক ঢাকি থৈ দিয়ক তো ফাইনেলি হৈ গ'ল দে কালি ৰাতি গৈ দিয়ক কেইটালৈকে আছো আমি ৰাতি আমি পুৰা নটা বা লিখিছোঁ ৰাতিপুৱা 4:30 তাৰপিছত আকৌ আপোনাৰ 7:30 নটাৰ পৰা আকৌ লিখিছোঁ নটাৰ পৰা লিখি অকণমান লিখি আৰু ৰেষ্ট চেষ্ট ল'লোঁ ভিডিঅ' চলে মানে আকৌ আমি আবেলি দুটাৰ পৰা এতিয়া আঠটা বাজিছে মানাছে কি চচমা শুনি আছো না মানাছ আছে মিলি আছে দে মিলি কালি ৰাতি ইমানেই লিখিলে কি ক'ম আৰু কিনাই গৈছে তো বন্ধুসকল এখন শর্ট ফিল্ম লিখি উলিয়াওঁতে আমাৰ কাৰণে এটা বহুত ডাঙৰ চেলেঞ্জ আছিলে আৰু আমি ইমান দিনৰ পৰা আপডেট দি আছিলোঁ যে আমি শর্ট ফিল্ম এখন বনাম তামুক ডাঙৰ ডাঙৰ কিন্তু আমি লিখি উলিয়ালোগে অৱশেষত মানে নোৱাৰিম বুলি ভাবিছিলোঁ সঁচাই কৈছোঁ কিন্তু মানে লিখি উলিয়ালোগে ঢাকি দিয়ক তো বন্ধুসকল এয়া হৈছে মা আৰু মা মানে মানসৰ মা কিন্তু মানসৰ মা মানে মোৰ মা গতিকে মায়ে মানে আমাক শর্ট ফিল্মখন লিখোঁতে বা আমি ৰীল চিলো বনাই আছোঁ শর্ট ফিল্মো লিখি আছোঁ আমাক মানে চাহ ভাতৰ সকলোখিনি যোগান মানে মায়ে ধৰিছে তো মা কি আশা কৰিছে আমাৰ পৰা কৈ দিয়ক মই মানে ল'ৰাকেইটা ইমান কম বয়সতে যে ইমানখিনি কাম কৰিছে তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এইদৰে যেন সদায় তেওঁলোকে আগবাঢ়ি যাওক নিজৰ জীৱনৰ কাৰণে এনেকৈ যেন নিজৰ জীৱনটো আগবঢ়াই নি পিনে উজ্জ্বল ভৱিষ্যত জীৱনটো যেন উজ্জ্বল কৰিব পাৰে সেইটোৱে মই আশা কৰিছোঁ ভগৱানৰ ওচৰত মায়ে বহুত ছাপোৰ্ট কৰিছে আমি ৰীল বনাইছোঁ মানে মায়ে আমাৰ লগত ৰীলো বনাই দিছে কেমেৰা চেমেৰাও ধৰি দিয়ে আমাক তাৰপৰা এতিয়া দুখন শর্ট ফিল্ম বনাব লৈছোঁ তাত মানে মাও পাৰ্ট কৰিছে মানে তো আপোনালোকে অতি সোনকালে চাবলৈ পাব অতি সুন্দৰ হৈছে আমাৰ লিখনিটো এতিয়া মানে আমি পুৰা ধুনীয়াকৈ লিখি আছোঁ তো অতি সোনকালে চাবলৈ পাব আমি মানে পুৰা এক্সাইটেড হৈ আছোঁ মানে 10 তাৰিখৰ পৰা আমাৰ শ্বুটিং আছে গতিকে এতিয়া ৰাতি হ'ল আমি ঘৰলৈও যাবগৈ লাগিব আৰু এতিয়া তাকে তো বন্ধুসকল এতিয়া প্ৰায় 8 বাজিলে আৰু নিজৰ ঘৰলৈ যাব লাগিব দিয়কচোন মাহঁতেও চিন্তা কৰি আছে ল'ৰাকেইটা ক'ত কি কৰি আছে মানে কৈ থোৱা আছে মাহঁতে সম্পূৰ্ণ জানে যে আমি এনেকুৱা এটা কাম কৰিবলৈ গৈ আছোঁ যে আমি মানে ৰীলছত ৰীলছ বনাওঁ বুলি জানে মাহঁতে বহুত চায় বহুত ছাপৰ্ট কৰে আমাৰ মাহঁতেও কৰে দেতাহঁতেও কৰে ঘৰৰ মানুহে আমাৰ বাহঁতে সকলোৱে কৰে দেই কিন্তু কথাটো হৈছে যে এতিয়া যে এখন শর্ট ফিল্ম বনাব লৈছোঁ তাৰ কাৰণে মানে মাহঁতেও খুব মানে হেৰি হৈ আছে মানে যে কেনেকুৱা বনাব ল'ৰাকেইটা কি কৰিব গতিকে তাৰ কাৰণে আমি মইতো কালিয়ে ঘৰৰ পৰা ওলাই আহিলোঁ এতিয়াতো মাহঁতে চিন্তা কৰি আছে ফোন মাৰি আছে গতিকে ঘৰলৈ যাওঁগৈ এইফালে আমাৰ বাইকবোৰ আছে গতিকে বাইক স্কুটি আছে এতিয়া হৈ আহ এতিয়া যাওঁগৈ গতিকে আকৌ কাইলৈ আমি লগ পাম সকলোখিনি
the next day तो बंद होगा लेकिन मैंने कॉलेज गुस्सा हो कॉलेज और पर उलाए बाकी लोगों के निक लोगा लोग माटी मैंने हरी रोकिया इसलिए मुगने आहिले आओ इतिहास मैं कोजा जाना इतिहास मैं जाऊँ अखान स्कूल बा कॉलेज सब ले मैंने ज़ुआर मैं कॉलेज खोने सब ले जाऊँ मैंने कि आमर सॉफ्टवेयर खोनो का नाम मैंने अखान कॉलेज दौगा हुआ तो बोलो मैं जाऊँ A few moments later. Finally day, we say hello. Hey, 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 মোৰ বহুত ভাল লাগিছে মই মানে কব পৰা নাই যে আমি এইটো জায়গাত কাম কৰিবলৈ আহিব পাৰিম মানে লোকেশ্যনটো ভবা নাছিলো ভবা নাছিলো যে আমি পাম যে আমি ভাবিছিলো এটা সৰু ৰুম লৈ আমি আমাৰ শ্বুটিংখন শ্বুটিং কৰিম বুলি ভাবিছিলো কিন্তু যে মানে মানুহৰ একচুৱেলি মানুহৰ মেইন ছাপৰ্টটোৱে মানে যোনজনে আমাৰ মেইন মানুহৰ প্ৰিন্সিপালজনে প্ৰিন্সিপালজনে ইমানেই ছাপৰ্ট কৰিছে যে আমাক দেখা দিছে তোমালোকে এই ৰুমত আমুকটো শ্বুট কৰিব পাৰিবা তামুকটো শ্বুট কৰিব পাৰিবা মানে ভাল লাগিছে সঁচাকৈ বহুত বেছি ভাল লাগিছে
তো বন্ধুক লোকেশন চালো এখন সিলেক্ট হয়ে গেছে দিবদা হয়েছে না সিলেক্ট অ সিলেক্ট বড়িয়া পাইছো মানে স্পেসিয়াস হয় আর সর্বুল লিয়ারে মো বহুত ভাল লাগিছে মানে একদম পুরা উলাইছে গুটে ভিজুয়াল আছে মানে পুরা ইয়াত হয় না উলাই দাও হয় না তো বন্ধুক লেও আছে দিবদা আর দীপ কমলা মানে এও আমার গুটে শর্ট ফিল্ম কোন মেইন গুড়ি ধৌড়া বলি কবলে কারণ এও নহুয়া হল আমি দেখিনি মিলি কইছো আর অলপ সোয়া মানে আপনি নহুয়া হল উলিয়াব নহাইল মানে দিবদা গুটে কিমান ক্যামেরা মানে লাগিব আমার ক্যামেরা প্রয়োজন হবো হে গুটে ক্যামেরা খিনি দিদা মানে এটকাও পয়সা নালে আমার একদম সম্পূর্ণ দিছে মানে যদি ভাল কাম এটা কইম বলি আমি একেলগে গুড খাইছো যেটা কইমে তো দিবদান থাকালে নহাইল হয় বহুত বহুত ধন্যবাদ দিবদা আমি এখন পুরা ধুনকে বনাম নাই দুনি হিট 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 পুরা হিট বনাম মানে গাইস পুরা ইউনিক বনাম সাবলে মানে আপোনাক বহুত ভাল লাগিব কছ নহয় সক না একদম ইয়া যদি শুটিং টু করু আমি তো এখানে প্রায় সিলেক্ট হৈ গছে আৰু তো পৰিন ক্যামেরা অফ কৰি দিয়া না প্লিজ এ ক অন ক্যামেরা ক কি কথা আছে ক মানে ভবিষ্যৎ আছে তাই হিরো কইলে কিন্তু মহাবদা জানে মহাবদা সুধিবি দেই মহাবদা সুধকে যা যা এটাই যা যা তাৰপিছতে মহানবদাও বাকী ল'ৰাখিনিয়ে মানে কেনেকুৱা কি আমাক চিনখিনি দৰকাৰ হ'ব কোন কোনটো প্লেচ আমাক একদম ভালকৈ লাগিব সেইখিনি কথা পাতি আছে কিন্তু আপোনালোক কথাটো কওঁ যে এতিয়া আমি আপোনালোকক ডিটেইলছত ক'ব নোৱাৰোঁ আচলতে এইটো ৰুলেই নহয় যে কিবা এটা মানে শ্বৰ্ট ফিল্ম বা কিবা এটা বনোৱাৰ আগত মানে যে মানে কথাটো উলিয়াই নিদিয়ে মানে কেনেকুৱা হ'ব কি নাই এই লোকেশ্যনটো দেখাব নালাগে বুলিয়ে প্ৰায় মোৰ আমাৰ টীমৰ মেম্বাৰ্ছখিনিয়ে কৈছিলে কিন্তু মই কৈছোঁ লোকেশ্যনটো দেখাই দিছোঁ একো নাই আপোনালোকে যদি ইনষ্টা আৰু ফেচবুকত মোক ফ'ল' কৰা নাই তেনে ডেছক্ৰিপশ্যনত মই দুইটাৰ ফেচবুকৰো লিংক দি দিম আৰু ইনষ্টাগ্ৰামৰ লিংক দি দিম গৈ পিনে ফ'ল'টো কৰি ল'ব কাৰণ আমাৰ এতিয়া ফেচবুকত কি ফেচবুক আৰু ইনষ্টাত যিহেতু আমি ৰীল বনাওঁ ৰীলৰ পৰা মানে আমাৰ কি হয় যোনখিনি মানুহ আছে সিহঁতি সকলো বেছিভাগে গম পায় যে আমি এখন শ্বৰ্ট ফিল্ম বনাব লৈছোঁ কিন্তু কেনেকুৱা কি আমি একো ভালকৈ মানে মানে কিমাননো দেই এক মিনিট বা আমি ত্ৰিছ ছেকেণ্ড সেনেকৈ কথাবোৰ কৈ আছোঁ কিন্তু ভালকৈ আমি কোৱা নাছিলোঁ এতিয়া আমি একদম ভালকৈ মানে এই ব্লগটোৰ জৰিয়তে দেখাই দিছোঁ যে আমি এখন শ্বৰ্ট ফিল্ম বনাব লৈছোঁ আমি তাৰ কাম কৰি আছোঁ আমি মহানৰ পৰাই ল'ৰা ছোৱালীলৈ আমি কামবিলাক কৰিছোঁ আৰু আপোনাৰ এতিয়া ক'ত আছোঁ কি নাই সেইখিনি আমি সকলোখিনি দেখাই দিছোঁ তো সেইটোৱে কথা তো আমি এটা ভিডিঅ'টো এণ্ড কৰিব লৈছোঁ আমাৰ একদম শ্বুটিং একদম লাষ্ট যোনটো মেইন লোকেশ্যন লাগিছিলে আমি আছোঁ টিংখাং আই টি আইত একদম বিগ থেংকছ আমাৰ এইটো লোকেশ্যনটো আমাৰ জেগাটো দিয়াৰ কাৰণে ৱেলকাম দেই একদম আৰু বাকী ইয়াৰ টীম আছে বহুদিন ন কি ক'বা মজা লাগিছে বহুত এক্সাইটমেণ্টত বহুত বেছি মানে আমি এতিয়া শ্বুটিং কৰিম মানে এতিয়া জলদি জলদি আজিবাই কৰি দিম নহ'লে ইমানটা সামৰণি মাৰিছোঁ বাকী আপডেটখিনি আপোনালোকে আৰু এটা ব্লগত পাই যাব তো বহুত বহুত বেছি ধন্যবাদ সকলোকে বহুত বেছি ধন্যবাদ আৰু যি যি ইয়াৰ কাৰণে যি যি কৰিব লাগে প্ৰমোশ্যন যি হওক আমাৰ মানে নিজৰ ফলত আমি কৈ থাকিম আপোনালোকে এক্টিভ থাকিব চবেই চাই থাকিব শ্বৰ্ট ফিল্মখন একদম ভাল আহিব গৈছে ধন্যবাদ